मोहताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, আৰম্ভ কৰিছোঁ দ্ৰুত সংবাদ ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী। জিএমচিৰ আপৰ পৰিষদ মাছুমা বেগমৰ বিৰুদ্ধে বিয়াগুম দুৰ্নীতিৰ অভিযোগ। মাছুমাৰ বিৰুদ্ধে হাতীগাঁও থানাত ব্যক্তিগত সহায়িকাৰ এজাহাৰ। চৰকাৰী আঁচনিৰ বাবে হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ। জিএমচিৰ একমাত্ৰ আপৰ পৰিষদ মাছুমা বেগম। মহানগৰী মালিগাঁৱত আৰক্ষী বিষয়াক আক্ৰমণ, চিলনি চোৰৰ টকাৰ বেগ কাঢ়ি নিব নোৱাৰাত এছ আই গ্লেডেৰে আক্ৰমণ দুৰ্বৃত্তৰ। ব্লেডমেনৰ আক্ৰমণত আহত কমাণ্ডো বেটেলিয়ানৰ এছ আই গোপাল দাস। উৎকোচ লৈ হাত দাঙিলে লাটমণ্ডলে। জুৰিয়াত গ্ৰেপ্তাৰ ঘুচখোৰ লাটমণ্ডল সত্যনাৰায়ণ ডেকা। দুৰ্নীতি নিবাৰক শাখাই জুৰিয়াৰ ৰূপহী ৰাজ্য চক্ৰ বিষয়া কাৰ্যালয়ৰ পৰা গ্ৰেপ্তাৰ কৰিছে। কালিয়া ডিঙিয়াৰ ফৈজুৰ ৰহমানৰ পৰা লৈছিল উৎকোচ, মাটিৰ নামজাৰীৰ নামত লৈছিল এই উৎকোচ। নেপালত প্ৰবল ভূমিকম্পত মৃতকৰ সংখ্যা 140 জনলৈ বৃদ্ধি। শুকুৰবাৰে নিশা 11:30 বজাত ভূমিকম্পৰ জোকাৰণি। ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.4। ভূমিকম্পৰ ফলত বহুকেইটা অট্টালিকাৰ বিস্তৰ ক্ষতিসাধন হৈছে। ভূমিকম্পৰ ফলত কঁপি উঠে দেশৰ ৰাজধানী দিল্লীও। বৰ্তমানলৈ মৃতকৰ সংখ্যা 140 জনলৈ বৃদ্ধি হোৱা বুলি নেপাল আৰক্ষীৰ উদ্ধৃতিৰে ৰয়টাৰে প্ৰকাশ কৰিছে এই তথ্য। মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা। ভয়ংকৰ ভূমিস্খলনত আহত হৈছে বহু লোক। ধ্বংসস্তূপৰ মাজত বহু লোক আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। ভূমিস্খলনথলীত জোৰদাৰ গতিত অব্যাহত আছে উদ্ধাৰ অভিযান। 40 ছেকেণ্ড ধৰি একেৰাহে জোকাৰণি অনুভূত হৈছিল ভূমিকম্পৰ। ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল জাজাৰকোট জিলা। ভূগৰ্ভৰ 10 কিলোমিটাৰ গভীৰতাত ভূমিকম্পৰ অভিকেন্দ্ৰ। পশ্চিম ৰুকুম, জাজাৰকোট, দৈলেক, চালিয়ান আৰু ৰোলপা জিলাত ব্যাপক ক্ষতি হৈছে। আনহাতে পশ্চিম ৰুকুম জিলাত 36 আৰু জাজাৰকোট জিলাত 34 জনকৈ লোক নিহত হোৱাটো নিশ্চিত কৰা হৈছে। ইফালে দিল্লী, বিহাৰ আৰু উত্তৰ প্ৰদেশকে ধৰি উত্তৰ ভাৰতৰ বিভিন্ন অঞ্চলত ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। গুৱাহাটীত 5,800 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব ৰিং ৰোড। কুৰুৱাত নিৰ্মাণ হ'ব 6 লেনযুক্ত পথ। সংবাদমেলৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। ভৰলুৰ পৰা জালুকবাৰীলৈ হ'ব 4 লেনযুক্ত পথ। সলনি হ'ব গুৱাহাটীৰ কেইবাটাও পথৰ নক্সা। নতুন লোকসেৱা ভৱনত মুখ্যমন্ত্ৰীৰ সংবাদমেলত এই ঘোষণা। বাইহাটাৰ পৰা কুৰুৱা চন্দ্ৰপুৰ হৈ ৰূপ হ'ব ৰিং ৰোড। চন্দ্ৰপুৰৰ পৰা সোণাপুৰ হৈ যাব জালুকবাৰীলৈ। জালুকবাৰীৰ পৰা পুনৰ সংযোগ হ'ব বাইহাটাত। কুৰুৱাত নিৰ্মাণ হ'ব 6 লেনযুক্ত দলং। 3 বছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব ৰিং ৰোড নিৰ্মাণৰ কাম। পথ নিৰ্মাণৰ বাবে ভূমি অধিগ্ৰহণৰ কাম আৰম্ভ। প্ৰকল্পৰ 50% খৰচ বহন কৰিব কেন্দ্ৰই। কাজিৰঙাত হ'ব 34.28 কিলোমিটাৰ দীৰ্ঘৰ এলিভেটেড কৰিডৰ। 5,500 কোটি টকাৰ ব্যয়েৰে নিৰ্মাণ হ'ব এলিভেটেড কৰিডৰ। 4 লেনযুক্ত হ'ব এলিভেটেড কৰিডৰ। ৰঙালুৰ পৰা দেওপানীলৈ 19 কিলোমিটাৰ দীৰ্ঘৰ কৰিডৰ। গাডকাৰীয়ে ঘোষণা কৰা কৰিডৰত কেন্দ্ৰৰ অনুমোদন। হাৰমতিৰ পৰা হাতীখুলিলৈ প্ৰায় 10 কিলোমিটাৰ কৰিডৰ। পানবাৰীৰ পৰা বৰজুৰিলৈ 5 কিলোমিটাৰ কৰিডৰ। গহপুৰৰ পৰা নুমলীগড়লৈ হ'ব ব্ৰহ্মপুত্ৰৰ এটাৰনেল। 80% ব্যয় কৰিব ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। 20% ব্যয় বহন কৰিব প্ৰতিৰক্ষা বিভাগে। বাইহাটাৰ পৰা তেজপুৰলৈও হ'ব 4 লেনযুক্ত পথ। এই পথছোৱাত হ'ব 6টাকৈ বাইপাছ। কামাখ্যাৰ পৰা কামাখ্যা ৰেল ষ্টেচনলৈ হ'ব ৰোপৱে। 160 কোটি টকা ব্যয়েৰে হ'ব ৰোপৱে। 1.67 কিলোমিটাৰ দীৰ্ঘৰ হ'ব ৰোপৱে। কলিয়াবৰ গহপুৰ পথ এজনৰ ভিতৰত সম্পূৰ্ণ হ'ব। ডিচেম্বৰত 10 লাখ পৰিয়ালক দিব ৰেচন কাৰ্ড। মুঠ 40 লাখ লোকক দিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ডত 1 কেজিকৈ দিব চাহপাত। ৰেচনৰ সামগ্ৰী মাহৰ 10-16 তাৰিখৰ ভিতৰত দিব লাগিব। ৰেচন সামগ্ৰী দিয়া সপ্তাহটো অন্ন সেৱা সপ্তাহ। বসুন্ধৰা 1,60,000 আবেদন অনুমোদিত হৈছে। 2.5 লাখ লোকে পাব ভূমিৰ অধিগ্ৰহণ। গুৱাহাটী 3 দিন নিয়া নহলে গুৱাহাটী কবৰস্থান পৰিণত হ'ব বুলি UDF প্ৰধান বদৰুদ্দিন আজমলে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজমলে যি কৈছে সঁচা কৈছে বুলি মন্তব্য মুখ্যমন্ত্ৰীয়ে। ৰাস্তাত বহি দিলে কৰ্ম সংস্কৃতি নহয় বুলি মন্তব্য কৰি আজমলৰ কথাৰ পৰা অসমীয়া যুৱক যুৱতী শিকিব লাগে বুলি মন্তব্য কৰিছে আজমলে। গুৱাহাটী দৈনিক 2 লাখ গাড়ী চলে। গাড়ীৰ চালকসকল কোন খবৰ কৰক বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। বিৰোধী মঞ্চত কেইজন বিধায়ক আছে। হৰেকমালৰ দৰে দল গোটাইছে বিৰোধীয়ে। বিৰোধীয়ে দিনে নতুনকৈ এটা এটা পাৰ্টি গঠন কৰিছে। তেনেকৈ মই 200 দল গঠন কৰিব পাৰোঁ বিৰোধী ঐক্যমঞ্চক কটাক্ষ কৰি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। নিৰ্বাচনত আমাক সকলোৱে সহায় কৰিব। BPF, UPPL, কংগ্ৰেছ সকলোৱে সহায় কৰিব বুলি মন্তব্য কৰি নিৰ্বাচনত কাৰ পৰা কেনেদৰে সহায় ল'ব লাগে মই জানো বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে। দুদিনীয়া ভ্ৰমণসূচীৰে কাজিৰঙালৈ ভূটানৰ ৰজা জিগমে
খেসর নামগিয়াল ওয়াংসু ভূটানৰ ৰজাৰ আগমনক লৈ তৎপৰ হৈ পৰিছে কাজিৰঙা কৰ্তৃপক্ষ শনিবাৰে বিয়লি আৰু দেওবাৰে পুৱা কহৰা বনাঞ্চলত পৰ্যটকৰ বাবে বন্ধ আছে জীপ ছাফাৰী ভূটানৰ ৰজা জিগমে খেসর নামগিয়াল ওয়াংসুকৰ কাজিৰঙাৰ ভ্ৰমণৰ পূৰ্বে শুকুৰবাৰ নিশা প্ৰস্তুতিৰ বুজ লয় বনমন্ত্ৰী চন্দ্ৰভন পাটোৱাৰী স্থানীয় বিধায়ক তথা মন্ত্ৰী অতুল বৰা শনিবাৰে দুপৰীয়া যোৰহাটৰ পৰা কাজিৰঙাত উপস্থিত হ'ব ভূটানৰ ৰজা কাজিৰঙাৰ ব্যক্তিগত ৰিজৰ্ট আয়ুৰাত কিছু সময় জিৰণি লৈ বিয়লি জীপ ছাফাৰীৰে কহৰা বনাঞ্চল পৰিদৰ্শন কৰিব তাৰ পৰা উভতি আহি কহৰা বনাঞ্চলৰ প্ৰৱেশদ্বাৰ মিহিমুখত উপভোগ কৰিব হাতীৰ গা ধোৱাৰ দৃশ্য সন্ধিয়া বন বিভাগে আয়োজন কৰা সাংস্কৃতিক কাৰ্যসূচী উপভোগ কৰাৰ পিছত মুখ্যমন্ত্ৰীৰ দ্বাৰা আয়োজিত নৈশ ভোজন অংশ ল'ব ৰজাৰ লগতে ৰাজপৰিয়ালৰ সদস্যসকলে কাজিৰঙাত বলিউডৰ মহাময়ী অভিনেত্ৰী দিয়া মিৰ্জা আগৰতলী বনাঞ্চলৰ পৰিদৰ্শন কৰিছে অভিনেত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিলে পানবাৰীস্থিত বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰটোৰ বিষয়ববীয়াৰ সৈতে আলোচনাত মিলিত হ'ল অভিনেত্ৰীগৰাকী ভি টি আইৰ ব্ৰেণ্ড এম্বেচাডৰ দিয়া মিৰ্জা মিজোৰাম নিৰ্বাচনক লৈ তৎপৰ প্ৰতিটো ৰাজনৈতিক দল মিজোৰামত চাৰিটা সমষ্টিত আপে দিব প্ৰাৰ্থিত আইজলত শনিবাৰে কংগ্ৰেছ সাংসদ শশী থাৰুৰৰ নিৰ্বাচনী প্ৰচাৰ পাহাৰীয়া ৰাজ্য মিজোৰামত শুকুৰবাৰে নিৰ্বাচনী প্ৰচাৰ চলায় পঞ্জাৱৰ শিক্ষামন্ত্ৰী হৰজোত সিঙে ইফালে শুকুৰবাৰে আইজলৰ সংবাদমেল সম্বোধন কৰে কংগ্ৰেছ সাংসদ শশী থাৰুৰে সংবাদমেলৰ পিছত আইজলৰ জ্যেষ্ঠ নাগৰিকৰ সৈতে মত বিনিময় আনহাতে মিজোৰাম নিৰ্বাচনৰ বাবে বাহৰ পাতি আছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ লগতে আন কেইবাগৰাকীও কেবিনেট মন্ত্ৰীয়ে 7 নৱেম্বৰত পাহাৰীয়া ৰাজ্যখনত অনুষ্ঠিত হ'ব নিৰ্বাচনৰ ভোটগ্ৰহণ 40খনকৈ আসনৰ বাবে হ'ব নিৰ্বাচন দেওবাৰে মিজোৰামত অন্ত পৰিব নিৰ্বাচনী প্ৰচাৰ ভয়ংকৰ বায়ু প্ৰদূষণৰ কবলত দেশৰ ৰাজধানী দিল্লী দিল্লীত বায়ুৰ সূচাংশ 448 স্পৰ্শ কৰিছে যাৰ ফলত বায়ু প্ৰদূষিত হৈ দিল্লীত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে দিল্লীত এতিয়া ধুঁৱলিকুলি পৰিৱেশৰ সৃষ্টি হৈছে বায়ু প্ৰদূষণৰ বাবে দিল্লীৰ শুকুৰবাৰ আৰু শনিবাৰে সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে দিল্লীত চলিছে কেৱল ইলেক্ট্ৰনিক বাছ আৰু চি এন জি বাছ বৰ্তমান দিল্লীত সকলো নিৰ্মাণ কাৰ্য বন্ধ কৰি দিয়া হৈছে বায়ু প্ৰদূষণৰ ফলত ট্ৰাক বাণিজ্যিক চাৰিচকীয়া বাহনৰ লগতে ইন্ধনচালিত সকলো ধৰণৰ উদ্যোগ বন্ধ কৰি ৰখা হৈছে বায়ু প্ৰদূষণৰ ফলত ঠায়ে ঠায়ে শিশু আৰু বৃদ্ধসকলৰ শ্বাস প্ৰশ্বাসজনিত আৰু চকুৰ সমস্যাই দেখা দিছে শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভুগি থকা লোকসকলক প্ৰয়োজনীয় নহ'লে মুকলি ঠাইলৈ ওলাই নাযাবলৈ পৰামৰ্শ দিছে চিকিৎসকে বিশ্বকাপৰ পৰা বাহিৰ অলৰাউণ্ডাৰ হাৰ্দিক পাণ্ডিয়া বিশ্বকাপৰ ভাৰতৰ তৃতীয়খন খেলত আঘাত পাইছিল হাৰ্দিক পাণ্ডিয়াই ভৰিৰ সৰু গাঁঠিত দুখ পাইছিল পাণ্ডিয়াই হাৰ্দিক পাণ্ডিয়াৰ স্থানত প্ৰসিদ্ধ কৃষ্ণৰ অন্তৰ্ভুক্তি বিশ্বকাপৰ ইভেণ্ট টেকনিকেল কমিটিৰ সিদ্ধান্ত নগাঁৱত ভূমিকেন্দ্ৰীয় সংঘাতৰ ভয়াৱহ ৰূপ ব্যৱসায়ী বিশাল আগৰৱালা আৰু ৰূপা বৰাৰ পৰিয়ালৰ সংঘাত কানাড়া বেংকে নিলাম কৰা ৰূপা বৰাৰ সম্পত্তি ক্ৰয় কৰিছিল বিশাল আগৰৱালাই বিশাল আগৰৱালাই লক্ষীনগৰৰ সম্পত্তি চমজি ল'বলৈ যোৱাৰ পিছতে উত্তপ্ত পৰিস্থিতি দুয়োপক্ষৰ মাজত মাৰপিটত আহত হৈছে ৰূপা বৰাৰ পুত্ৰ হৃদয় বৰা হাতুৰিৰে বুকুত আঘাত কৰা হৈছিল হৃদয় বৰাক সংকটজনক অৱস্থাত হৃদয়ক গুৱাহাটী মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী আৰু চি আৰ পি এফ মোতায়েন কৰা হয় মহানগৰীৰ পুনৰ বন কৰা যুৱতীৰ ৰহস্যজনক মৃত্যু অট্টালিকাৰ চতুৰ্থ মহলাৰ পৰা পৰি যুৱতীৰ মৃত্যু ঘটনা সন্দৰ্ভত আৰক্ষী তদন্ত অব্যাহত জোৰোডত অট্টালিকাৰ পৰা পৰি মৃত্যু যুৱতীগৰাকীৰ দিনেশ পাৰিখ নামৰ লোকজনৰ ঘৰত বন কৰা যুৱতী হিচাপে আছিল একজটিকা গ্ৰীণ এপাৰ্টমেণ্টৰ নৱম মহলাৰ পৰা পৰি থিতাতে মৃত্যু হ'ল বন কৰা যুৱতীগৰাকীৰ ঘটনাৰ পিছতে নিশাই আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে এয়া হত্যা নে আত্মহত্যা সেই সন্দৰ্ভত আৰক্ষীয়ে চলাইছে তদন্ত বন কৰা যুৱতীক নিৰ্যাতন চলোৱা দম্পতীক গ্ৰেপ্তাৰ তিনিচুকীয়া আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অৰুণাভ ৰাভা আৰু তেওঁৰ পত্নীক তিনিচুকীয়া বৰদলৈ নগৰ নিবাসী অৰুণাভ ৰাভা বন কৰা যুৱতীক অকথ্য শাৰীৰিক নিৰ্যাতন চলাই কোঠাত বন্ধ কৰি ৰাখিছিল ৰাভা দম্পতীয়ে প্ৰায়ে সৰু সৰু কথাতে মাৰধৰ কৰিছিল বন কৰা যুৱতীগৰাকীক বিগত এবছৰে অৰুণাভ ৰাভাৰ বাসগৃহত কৰ্মৰত আছিল যুৱতীগৰাকী মঙলবাৰে গোপন খবৰৰ ভিত্তিত তিনিচুকীয়া আৰক্ষীয়ে উদ্ধাৰ কৰিছিল যুৱতীগৰাকী ৰাভা দম্পতীৰ বিৰুদ্ধে থানাত দাখিল কৰিছিল এজাহাৰ এজাহাৰ দাখিলৰ পিছতে অভিযুক্ত দম্পতীক আটক কৰি উচিত শাস্তি দিবলৈ দাবী উত্থাপন কৰিছিল আফচাৰ লগতে মহিলা সমিতিয়ে খনকতে 2 কোটি টকাৰ ড্ৰাগছসহ আৰক্ষীৰ জালত এগৰাকী মহিলা সৰবৰাহকাৰী বোকাজান আৰক্ষীৰ নিয়মীয়া নাকা তালাচীত ডিমাপুৰৰ পৰা গোলাঘাট অভিমুখীৰ ৰিমজিম নামৰ এখন যাত্ৰীবাহী বাছৰ পৰা এগৰাকী মহিলাৰ এটা বেগৰ পৰা উদ্ধাৰ কৰা হৈছে 20টাকৈ চাবোনৰ বাকচত 256.04 গ্ৰাম হেৰইন কাকোপথাৰ হিন্দী বিদ্যালয়ত আজবকাণ্ড শিক্ষকে আক্ৰমণ কৰিলে অভিভাৱকক পাঠদান চলি থকাৰ সময়ছোৱাতে শিক্ষকক চহৰত ঘূৰি ফুৰা সন্দৰ্ভত প্ৰশ্ন কৰাক লৈ হতাহতি খৰ্গহস্ত হৈ ববন সিং নামৰ অভিভাৱকজনক গতিয়াই আজৰি কাঢ়ি লয় মোবাইল ফোন
শিক্ষক দিলীপ সিং আর মুজাহিদ হুসেইনের বিরুদ্ধে অভিযোগ। পূর্বেও দিলীপ সিংর বিরুদ্ধে অভিভাবকক বেয়া ব্যবহার করার অভিযোগ পত্র দিয়েছে জিলা আয়ুক্তই। আনহাতে বিদ্যালয়খনের প্রধান শিক্ষক রামপতি সিং, মুজাহিদ হুসেইন আর দিলীপ সিংর বিরুদ্ধে বহুকেটা দুর্নীতির অভিযোগ অভিভাবকর। ছাত্র ছাত্রীর ইউনিফর্ম, মধ্যাহ্ন ভোজন আদি দুর্নীতি করার অভিযোগ অভিভাবকর। প্রধান শিক্ষকর বিরুদ্ধে সেপ্টেম্বর মাহর 20 তারিখের পর অক্টোবর মাহর 6 তারিখলে মধ্যাহ্ন ভোজন নিদিয়ার অভিযোগ উঠেছে। ইফালে তিন মাহর আগতে বিদ্যালয়খনের পরিচালনা কমিটিয়ে করেছে সমূহীয়া পদত্যাগ। গুৱাহাটীত এইবার সাধারণ লোকর ঘর নহয়, প্রাক্তন মন্ত্রীর ঘর সংঘটিত হয়েছে বুয়ারী নির্যাতনের ঘটনা। প্রাক্তন মন্ত্রী নীলমণি সেন ডেকার ঘর বুয়ারী নির্যাতনের ঘটনা। নীলমণি সেনের পরিয়ালের বিরুদ্ধে বিস্ফোরক অভিযোগ উঠেছে। বরেকে অনা অভিযোগ নচ্ছাত নীলমণির পরিয়ালর। কংগ্রেস নেতা নীলমণি সেন ডেকার গুৱাহাটীর ঘর বুয়ারী নির্যাতনক কেন্দ্র করে শুকুরবারে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। বুয়ারীকর পরিয়ালের সঙ্গে খণ্ডযুদ্ধ। নীলমণি সেন ডেকার পরিয়ালর রাজশ্রী সেন ডেকার পত্নীয়ে স্বামীর গৃহর পরিয়ালের বিরুদ্ধে উত্থাপন করেছে গুরুতর অভিযোগ। রাজশ্রীর পত্নীর পিতৃ মাতৃকেও ঘর প্রবেশ বাধা। রাজশ্রীর পত্নী তথা কন্যাক থবল আছে পিতৃ মাতৃ। পারিবারিক সংঘাতের ত্যাগ করেছিল স্বামী গৃহ। 2022 সনের 9 মার্চত নীলমণি সেন ডেকার পুত্রের সঙ্গে বিবাহ পাশত আবদ্ধ হয়েছিল মরিগাঁওয়ের যুবতীগী। বিয়ার পিছরপর রাজশ্রী সেন ডেকার পরিয়ালের বিরুদ্ধে নির্যাতনের অভিযোগ ভুক্তভোগী পরিয়ালটোর। আনহাতে বুয়ারীকে অনা অভিযোগ নচ্ছা নীলমণি সেন ডেকার পরিয়ালর। নীলমণি সেন ডেকা অসুস্থ হওয়ার সময় বুয়ারীকক ঘরলৈ গুছি গৈছিল বলে মন্তব্য পরিয়ালর। কামলপুরত সোণৰ বিস্কুট সহ যুবকক আটক। জব্দকৃত সোণৰ বিস্কুটখিনি ওজন 500 গ্রাম, 25টা পেকেটত ধরাই আনিছিল ফোনখিনি। ফোনখিনির বজার মূল্য প্রায় 35 লাখ টাকা। আটকাধীন যুবকজন বেঙ্গালুরুর আব্দুল রহমান মুক্তার, ভারত ভূটান সীমান্তর শশীপুরত জব্দ ফোনখিনি। ভূটানের পর অসমৰ মাজেৰে অবৈধভাৱে দিল্লীলৈ নিয়াৰ বাবে পৰিকল্পনা কৰিছিল ফোনখিনি। সম্প্ৰতি যুবকজনক শশীপুৰ সীমান্ত SSBA নিৰীক্ষণ কেন্দ্ৰত সোধা পোছা অব্যাহত ৰখা হৈছে। ইয়াৰ পূৰ্বেও SSBA জব্দ কৰিছিল। মহানগর বেলতলা দুই সিটনিসুরক গ্রেপ্তার। বেলতলার গ্রেপ্তার দুই সিটনিসুর। গ্রেপ্তার হাসান আলী আর আয়ুষ ইসলাম দুই সুরে যুবতীর লাল মাটি থপিয়াই নিছিল ফোন। জব্দ চুরি করা ফোনটো আর সুইট ব্যবহৃত স্কুটার। কোভিডের সময় দরং জেলা প্রশাসনে জেলাখনের 616 গৰাকী যৌন কর্মীক যোগান ধরেছিল খাদ্য সামগ্রী। খাদ্য সামগ্রী যোগান ধরার নামত খরচ করেছিল 15 লাখ টাকা। যৌন কর্মীর নামত 15 লাখ টাকা খরচ করা বিষয়টি সন্দর্ভত রাইজর সন্দেহ উপজে ইয়ার এক উচিত তদন্তর দাবি জানাইছে রাইজে। বুজাই ড্রাগসর বিরুদ্ধে আরক্ষীর অভিযান। 1 নং ক্রসিং গেটর সমীপত অভিযান চলায় আরক্ষী 30টাক ড্রাগস ভর্তি কন্টেইনার সহ গ্রেপ্তার করেছে দুই ড্রাগস সরবরাহকারীক। বলরাম দেবনাথ আর অজয় দেবনাথক গ্রেপ্তার করা হয়েছে। রঙিয়াত ভাতৃর অমানবীয় কাণ্ড। সম্পত্তি লোভত বৃদ্ধা ভগ্নীক এলাগী করে নির্যাতন। সেপ্তির নিবাসী অনিমা চক্রবর্তী নামের বৃদ্ধা মহিলাগুলি নিজ ভাতৃর দ্বারা অবহেলিত হওয়ার অভিযোগ উত্থাপন করেছে। সরকারী চাকরিয়াল নরেন চক্রবর্তীয়ে শারীরিক তথা মানসিক নির্যাতন চলার অভিযোগ উঠেছে। চামগুড়ির আত্মসহায়ক গোটর সদস্যক প্রবঞ্চনা। সোণাৰীত বালিত এগারী মহিলাক প্রবঞ্চনা করার অভিযোগ আত্মসহায়ক গোটর সভানেত্রী, সম্পাদিকা আর বেক মিত্রর বিরুদ্ধে। মধ্য জোনাকী গোটর সদস্যা টহুরা খাতুনক প্রাপ্য ধন নিদিয়ার অভিযোগ। ভোজাইত একদিনাই কটা হয় 29 জোপা গছ। নতুন বজার অঞ্চলের পথর দাঁতির গছ কাটিছে গৌতম কনস্ট্রাকশনে। উড়নিয়া সেতু মুকলিয়ার ওপর সম্প্রসারণের গছসমূহ কটা হয়। এই কার্য প্রতিক্রিয়ার সৃষ্টি করেছে ভোজাই। উন্নয়নের নামত ভেকুভনা লাউ খোৱা উন্নয়ন খণ্ডৰ একাংশ পঞ্চায়তত। কোরবা যদি কবরস্থানৰ বাউণ্ডৰী দেৱালৰ নামত সংঘটিত হৈছে দুর্নীতি, আন কোরবাত আকৌ শ্মশানৰ উন্নয়নৰ নামত সংঘটিত হৈছে ভয়ংকৰ দুর্নীতি। লাউ খোৱা পঞ্চায়তত MG এনৰেকাৰ আঁচনিত অনিয়মৰ অভিযোগ উঠিছে। গোলাঘাটত শুকুরবারে নিশা সুরে চলালে সাফাই অভিযান। লুট করে নিলে এটা টিভিকে ধরে অন্যান্য সামগ্রী। নতুন অমলাপতিৰ বকুল দত্ত আর বীণা দত্তৰ ঘৰত কোনো নথকা সুযোগ লৈ চোৰা লুটপাট। মহানগরীর চোরাং গরু জব্দ। বলেরো পিকা বাহনের উদ্ধার করা হয়েছে 7টাকর গরু। দক্ষিণ গাঁওয়ের জব্দ গু ভর্তি বাহনখন মঙ্গলদৈর হাতীগাঁওলে সরবরাহ করেছিল গরুকেটা। গরু সরবরাহত জড়িত রিজুল আলী আর ধন আলী গ্রেপ্তার। মহানগরীর খানাপড়াত ভয়ঙ্কর পথ দুর্ঘটনা। তীব্রবেগী পালসার বাহনের আন এখন চারিচকীয়া বাহনত খুন্দা, ফলত পালসার বাইকখনের আরোহীগী গুরুতরভাবে আহত হয়। দুর্ঘটনাটোত পালসার বাহনখন সম্পূর্ণরূপে ক্ষতিসাধন। অরুণাচল প্রদেশের কিমিন পুটিনত ভয়ঙ্কর দুর্ঘটনা। নিয়ন্ত্রণ হেরায় দুর্ঘটনায় পতিত বলেরো পিকআপ ভ্যান। দুর্ঘটনার ঠিকাতে নিহত এজন লোক। নিহত লোকজন ITBPর কিমিনত কর্মরত লক্ষ্মীনাথ দেউরী, লক্ষিমপুরের ফুলবাড়ীত ঘর লক্ষ্মীনাথ দেউরী। রহাত পথ দুর্ঘটনায় এজনের মৃত্যু। কন্টেইনারের খুঁটাত বলেরো পিকআপ বাহনের কোনো কারণবশত হঠাৎ পিছুয়াই আহিছিল কন্টেইনারখন। ফলত পিছফালে আহি থকা বলেরো পিকআপ বাহনখনে খুন্দা মারে কন্টেইনারত। দুর্ঘটনার ঠিকাতে মৃত্যু হয়েছে বলেরো পিকআপ চালক অনুবরুণ।
নুমলীগড়ত বন্য হস্তীৰ আক্ৰমণত এজনৰ মৃত্যু শুকুৰবাৰ নিশা বাগিচাৰ মাজত হাতী খেদিবলৈ গৈ মৃত্যু ইচ্ছাদিত কুমৰী নামৰ লোকজন নুমলীগড়ৰ এক নং ৰংবঙত বন্য হস্তীৰ আক্ৰমণ ঘটনাস্থলীত আৰক্ষী আৰু বন বিভাগৰ লোক উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ আজমলক অসমৰ সমাজ জীৱনৰ বাবে বিষাক্ত আখ্যা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ আজমল আৰু মুখ্যমন্ত্ৰীক ভাৱৰীয়া আখ্যা দি বিজেপি ইউ ডি এফক সমালোচনা প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনৰ ইফালে বদৰুদ্দিন আজমলক উভতি ধৰিলে বিজেপিৰ বিধায়ক জিতু গোস্বামী আজমলে সংখ্যালঘু মুছলমানৰ উন্নতি নিবিচাৰে বুলি কটাক্ষ আজমলে দুখীয়া দৰিদ্ৰ হৈ থকাটোৱে বিচাৰে বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মুছলমানৰ ত্ৰাণকৰ্তা আখ্যা দিলে জিতু গোস্বামী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু বদৰুদ্দিন আজমলৰ বিৰুদ্ধে সৰব অসম টি এম চিৰ সভাপতি ৰিপুণ বৰা হিমন্ত বিশ্ব শৰ্মা আৰু আজমলে মিলি পুনৰ লেতেৰা ৰাজনীতি আৰম্ভ কৰা বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য আজমল আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত গোপন বুজাবুজি আছে বুলিও কয় অসমৰ টি এম চিৰ সভাপতিজনে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ত মুখপাত্ৰ মনোজ বৰুৱাৰ সংবাদমেল বি পি এফৰ লগত যোগাযোগ হৈছে মুখ্যমন্ত্ৰীৰ দলৰ সভাপতিয়েও কৰিছে যোগাযোগ হাগ্ৰামলৈ প্ৰস্তাৱ দিছে তেওঁৰ প্ৰত্যুত্তৰ অহা নাই বুলি মন্তব্য গুৱাহাটী মহানগৰীত যান জঁট ৰোধৰ বাবে জিলা প্ৰশাসন আৰু পৰিবহণ বিভাগৰ নতুন কৌশল মহানগৰীৰ বশিষ্ঠত মুকলি কৰিলে চিটি বাছ ষ্টেণ্ড ইয়াৰ পিছতে বুণ্ডা আৰু ধাৰাপুৰতো মুকলি কৰিব চিটি বাছ ষ্টেণ্ড চিটি বাছ ষ্টেণ্ড মুকলি অনুষ্ঠানত উপস্থিত জিলা পৰিবহণ বিষয়া হিমাংশু দাস মহানগৰ পৰিবহণ সন্থাৰ বিষয়ববীয়াকে ধৰি এ এছ টি চিৰ কেইবাগৰাকীও বিষয়া প্ৰথম পৰ্যায়ত পৰীক্ষামূলকভাৱে বাহনসমূহ ৰখাই 10 মিনিটৰ ব্যৱধানত যাত্ৰা কৰিছে যদিও এতিয়া 5 মিনিটৰ অন্তৰে অন্তৰে চলিব চিটি বাছ জি এছ ৰোডকে ধৰি অন্যান্য ৰাজপথৰ যান জঁট ৰোধৰ বাবে এই পৰিকল্পনা কৰিছে জিলা পৰিবহণ বিভাগে এই পদ্ধতিৰ জৰিয়তে যান জঁট কিছু হ্ৰাস পাব বুলি আশা কৰা হৈছে গুৱাহাটীৰ যান জঁট ৰোধৰ বাবে ৰাইজৰ সহযোগিতাৰ আহ্বান পৰিবহণ বিষয়াৰ ৰাজ্যৰ কংগ্ৰেছ শাসনলৈ আহিলে ৰাইজে 500 টকাতে পাব গেছ চিলিণ্ডাৰ ন লক্ষ্মী আঁচনিৰ জৰিয়তে মহিলাসকলক দিব 2500 টকা বিনামূলীয়াকৈ দিয়া হ'ব 200 ইউনিট বিজুলী ডিফুটিয়ে প্ৰতিশ্ৰুতি প্ৰদেশ কংগ্ৰেছৰ ইফালে ইউ ডি এফৰ দৰে সাম্প্ৰদায়িক দলৰ সৈতে কংগ্ৰেছে কেতিয়াও মিত্ৰতা নকৰে বুলি স্পষ্ট ঘোষণা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে আগন্তুক 20 দিনৰ ভিতৰত কাৰ্বি আংলঙত বিজেপিত খহনি আৰম্ভ হ'ব বুলি দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতিজনৰ বহু শীৰ্ষ বিজেপি নেতাই কংগ্ৰেছত যোগদান কৰিব বুলিও মন্তব্য ভূপেন বৰাৰ উল্লেখযোগ্য যে ডিফুৰ 5 মাইলত অনুষ্ঠিত হয় কংগ্ৰেছ দলৰ বুথ সন্মিলন 637 বুথৰ সন্মিলনত উপস্থিত আছিল বিৰোধী উপদলপতি ৰফিকুল হুছেইন প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰাদী শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় শিশু যুৱ আৰু আই মাতৃ সমাৰোহৰ শনিবাৰে দ্বিতীয়টো দিন পুৱা উত্তোলন কৰা হয় শংকৰ সংঘৰ ধৰ্মধ্বজা শংকৰদেৱ সংঘ পদাধিকাৰ ভৱেন্দ্ৰ নাথ ডেকাই উত্তোলন কৰে উত্তৰ পূব ভাৰতৰ 54খন জিলাৰ পৰা অহা হাজাৰ হাজাৰ ভকত বৈষ্ণৱ আই মাতৃসকল ভক্তিৰসাত ডুব যোৱা দেখিবলৈ পোৱা গৈছে উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে গোৱালপাৰাৰ ধূপধৰাৰ জগতগুৰু সমন ক্ষেত্ৰ বুলিবা হয় ভাগৱত গোচাইগড়ত পকী দলং নিৰ্মাণৰ দাবীত প্ৰতিবাদ 200 শতাধিক ছাত্ৰ ছাত্ৰী শিক্ষক অভিভাৱকৰ ভুমৰা বিলত এখন জৰাজীৰ্ণ কাঠৰ দলঙে জীয়াটো ভোগাইছে ছাত্ৰ ছাত্ৰী গহপুৰৰ গাঁও ওদালগুৰি জিলাত অন্তৰ্ভুক্ত কৰাকৈ দল সংগঠনৰ প্ৰতিক্ৰিয়া অব্যাহত আছে বিশ্বনাথ জিলাৰ বড়ো লোকৰ বসতি প্ৰধান অধিক অঞ্চল ওদালগুৰি জিলাৰ অধীনলৈ নিয়া হয় ওদালগুৰি জিলাৰ দূৰত্বৰ প্ৰতি লক্ষ্য ৰাখি দল সংগঠনৰ প্ৰতিক্ৰিয়া প্ৰকাশ জামুগুৰি হাটৰ উত্তৰ জামুগুৰি উচ্চ মাধ্যমিক বিদ্যালয়ত বিধায়ক পদ্ম হাজৰিকাক শিক্ষাৰ্থীক বিনামূলীয়াকৈ প্ৰদান কৰে বাইচাইকেল শতাধিক শিক্ষাৰ্থীক বাইচাইকেল বিতৰণ কৰে বিধায়কগৰাকী বাক্সাৰ ভাৰত ভূটান সীমান্তত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ নদীৰ পৰা বোৱাই অনা পানীৰে চলিছে সহস্ৰাধিক লোকৰ জীৱন বহু সময়ত নদীৰ লেতেৰা পানী খোৱাৰ ফলত অঞ্চলটোৰ পুৰুষ মহিলা আক্ৰান্ত হৈছে বিভিন্ন ৰোগত দিল্লীৰ ৰাজপথত ভয়ংকৰ দুৰ্ঘটনা যাত্ৰীবাহী বাছে মহতিয়াই নিলে বহুকেইখন বাহন এখন ইলেক্ট্ৰনিক বাছৰ নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনা গাড়ী মটৰ বাইকৰ লগতে কেইবাখনো চাইকেল মহতিয়াই নিলে বাছখনে ঘটনা সংঘটিত হৈছে দিল্লীৰ ৰোহিণীৰ অৱন্তিকা বিশ্ৰাম পথত মধ্য অসমৰ নাৰী শিক্ষাৰ ঐতিহ্যমণ্ডিত অনুষ্ঠান কিৰণৱালা গোস্বামীৰ প্ৰাক্তন ছাত্ৰী সন্মিলন এক উখল মাখল পৰিৱেশত নগাঁৱৰ আমোলাপতিৰ পৰা বাহিৰ কৰা হয় বৰ্ণিল শোভাযাত্ৰা অংশগ্ৰহণ কৰে সমাজৰ বিভিন্ন ক্ষেত্ৰৰ প্ৰতিষ্ঠিত বহু মহিলাই তেজপুৰৰ ছাত্ৰীৰ কথা দি কথা ৰাখিলে মামাই বিচৰা মতে হকী ষ্টিক লাভ কৰি চিঞৰি উঠিল লাভ ইউ মামা মামা থেংকছ শ্লোগানেৰে 13 অক্টোবৰত তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত অনুষ্ঠিত বাইচাইকেল বিতৰণ অনুষ্ঠানত প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীয়ে ধেমাজি চহৰৰ মাজমজিয়া জিলিকি উঠিল সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰতিমূৰ্তি 5 নৱেম্বৰৰ সুধাকণ্ঠৰ মৃত্যুতিথিৰ পূৰ্বে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানত সংস্থাপিত কৰে সুধাকণ্ঠৰ পূৰ্ণাংগৰ প্ৰতিমূৰ্তি ব্ৰহ্মপুত্ৰৰ বুকুৰে কলিয়াবৰৰ শিলঘাটত উপস্থিত এটাৰ পিছত আনটো বিদেশী পৰ্যটকৰ দল এম ভি মহাবাহু চৰাইদেউ চুকাফা আদি জাহাজেৰে কাজিৰঙাৰ লগতে কলিয়াবৰৰ পৰ্যটন ক্ষেত্ৰ ভ্ৰমণ কৰিবলৈ শিলঘাট নদী ঘাটত উপস্থিত হৈছে এই বিদেশী পৰ্যটকৰ দলটো
হাজুৰ দামপুৰত হাহাকাৰ দামপুৰৰ আমদলাত দুটাকৈ অংগনবাড়ী কেন্দ্ৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় আমদলাস্থিত অংগনবাড়ী কেন্দ্ৰ দুটাত কৰ্মীৰ সহায়কাৰ মইমতালীৰ অভিযোগ তুলিছে ৰাইজে আৰু ওলাই আহিছে দলে বলে ৰাতিপুৱা 11 বজা পৰ্যন্ত তলা নুখুলাৰ অভিযোগ স্থানীয় ৰাইজৰ মাজুলীৰ ঐতিহাসিক দৰিয়া দলঙৰ ভগ্নপ্ৰায় অৱস্থা উদ্বিগ্ন সত্ৰাধিকাৰে শীঘ্ৰে মেৰামতিৰ বাবে জনালে আহ্বান দলংখনৰ এই অৱস্থাৰ সমাধান বিচাৰি মাজুলীৰ আধাৰ সত্ৰৰ সত্ৰাধিকাৰ মহেশ চন্দ্ৰ দেৱগোস্বামীৰ আহ্বান মহানগৰীৰ এইচ আৰ কনক্লেভ 3.0 অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ উদ্যোগত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ এইচ আৰ কনক্লেভ দেশৰ ভিন্ন প্ৰান্তৰ কেইবাটাও শৈক্ষিক প্ৰতিষ্ঠান বেংকিং প্ৰতিষ্ঠানৰ লগতে বহুজাতিক কোম্পানীৰ প্ৰায় 90গৰাকীৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে কনক্লেভ মাত্ৰ 200 টকাতে খাব পাৰিব ইলিচ মাছৰ এই বছৰ দাম 500ৰ পৰা 1000 টকালৈ বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিক হাৰত হ্ৰাস পোৱাৰ প্ৰভাৱ পৰিছে ইলিচ মাছৰ বজাৰত ফলত ইলিচ মাছৰ মূল্য বৃদ্ধি পাই বৰ্তমান 500ৰ পৰা 700 টকাৰ লগতে অলপ ডাঙৰ আকৃতিৰ ইলিচ মাছৰ মূল্য 1000ৰ পৰা 1200 টকালৈ বৃদ্ধি পাইছে সদৌ অসম মধ্যাহ্ন ভোজন কৰ্মচাৰী ইউনিয়নৰ প্ৰতিবাদ তেজপুৰত আৰক্ষীৰ বিহু ভাঙি আয়ুক্ত কাৰ্যালয়ত প্ৰৱেশ প্ৰতিবাদী কৰ্মীৰ আঘাতপ্ৰাপ্ত হয় এগৰাকী মহিলাৰ প্ৰতিবাদকাৰী শুনাপুৰৰ মেফেয়াৰ স্প্ৰিং ভেলী ৰিজৰ্টত দুদিনীয়াকৈ আৰম্ভ অসম জাপান গেটৱে 2023 অসম আৰু জাপানৰ মাজত সহযোগিতা আৰু অংশীদাৰিত্ব গঢ়ি তোলাৰ উদ্দেশ্যে শুনাপুৰত প্ৰথমবাৰৰ বাবে আয়োজন কৰা হয় এই অনুষ্ঠানৰ ভাৰতীয় নৌবাহিনীৰ এগৰাকী অগ্নিবীৰ হিচাপে যোগদান কৰিব কলিয়াপুৰৰ অংকিতা দেৱীয়ে কলিয়াপুৰৰ মহাবিদ্যালয়ৰ এন চি চি কেডেট অংকিতা দেৱী ভাৰতীয় নৌসেনা বাহিনীৰ বাবে নিৰ্বাচিত 17 নৱেম্বৰত উৰিষ্যাত ভাৰতীয় নৌসেনাৰ প্ৰশিক্ষণৰ বাবে যাব অংকিতা দেৱী জাগিৰোডৰ সংৰক্ষিত বনাঞ্চলত অবৈধ বেদখলকাৰীক উচ্ছেদ আৰু প্ৰকৃতি সুৰক্ষাৰ দাবীত সংবাদমেল ৰেল বিভাগৰ 186 বিঘা ভূমিত অবৈধ বেদখল কৰা সন্দেহযুক্ত নাগৰিকক উচ্ছেদৰ দাবী বীৰ লাচিত সেনা জাগিৰোড আঞ্চলিক কমিটিৰ 25 অক্টোবৰৰ পৰা গোৱাত অনুষ্ঠিত 37 সংখ্যক নেশ্যনেল গেমছত শিৱসাগৰৰ দুগৰাকী খেলুৱৈয়ে লাভ কৰে পদক ভাৰোত্তোলনত নামতি শালকাঠনিৰ পুপি হাজৰিকা সোণৰ পদক লাভ কৰিছে আৰু পহিপথাৰৰ জামিৰ হুছেইনে লাভ কৰিছে ব্ৰঞ্জৰ পদক দুয়োগৰাকী খেলুৱৈৰ সফলত আনন্দিত শিৱসাগৰ ৰাজ্য ক্ৰীড়া ইতিহাস অভিলেখৰ লক্ষ্যৰে সৰ্ববৃহৎ প্ৰতিযোগিতা খেল মহাৰণ 2023 আৰম্ভ গহপুৰত পঞ্চায়তে অনুষ্ঠিত খেলৰ শুভাৰম্ভণি এই খেল মহাৰণৰ জৰিয়তে সকলো অঞ্চলৰে ক্ৰীড়াৰ ক্ষেত্ৰত প্ৰতিভা থকা শিক্ষাৰ্থীসকল যথেষ্ট আগুৱাই যাব বুলি আশাবাদী শুক্ৰবাৰ বিয়লি 4:30 বজাত অসম আৰু বৰোদাৰ মাজত ছৈয়দ মুস্তাক আলী টি20 ছেমিফাইনেল পঞ্জাবৰ মোহালিত অনুষ্ঠিত খেলৰ অসম দলক লৈ আশাবাদী ৰিয়ান পৰাগৰ পিতৃৰ প্ৰথমবাৰৰ ছেমিফাইনেলত উপনীত হৈছে অসম দল ৰিয়ান পৰাগৰ ফৰ্ম অসম দলৰ বাবে আশাৰ বতৰা বুলি মন্তব্য পাকিস্তানৰ পুনৰ সন্ত্ৰাসবাদীৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ আক্ৰমণত 14জন লোক পাক জোৱানৰ মৃত্যু হৈছে মিয়াৱালী বায়ুসেনা ঘাটিত আত্মঘাতী বোমাৰুৰ আক্ৰমণ নিৰাপত্তাৰক্ষী দুখনকৈ বাহনত সন্ত্ৰাসবাদীৰ আক্ৰমণ নিৰাপত্তাৰক্ষীৰ প্ৰত্যাক্ৰমণত নিহত হৈছে 3 সন্ত্ৰাসবাদী আক্ৰমণৰ দায়িত্ব স্বীকাৰ তেহৰিক ই জিহাদৰ প্ৰায় এমাহ অতিক্ৰমণৰ দিশে ইজৰাইল হামাছৰ যুদ্ধ 29টা দিনে অব্যাহত ইজৰাইল হামাছৰ যুদ্ধত প্ৰায় 10,000 পেলেস্তানী নাগৰিক মৃত্যু হোৱাৰ বিপৰীতে ইজৰাইলত নিহত হৈছে 150 অধিক লোক ৰাষ্ট্ৰসংঘৰ আগতে বিভিন্ন ৰাষ্ট্ৰই যুদ্ধবিৰতিৰ আহ্বান জনোৱাৰ পিছতো নাছুৰবান্দাৰ ইজৰাইলে হামাছক সম্পূৰ্ণ নিঃশেষৰ লক্ষ্যৰে অব্যাহত ৰাখিছে ধাৰাবাহিক আক্ৰমণ গাজা ষ্ট্ৰীপৰ বিদ্যালয় আশ্ৰয় শিবিৰত হাস্পতালত চলিছে ইজৰাইলৰ বোমাবৰ্ষণ শুক্ৰবাৰে গাজা চহৰত এম্বুলেঞ্চৰ কনভয়ত হোৱা আক্ৰমণত নিহত হৈছে 15জন লোক হামাছ সন্ত্ৰাসবাদীক টাৰ্গেট কৰি ইজৰাইলী সেনাই আকাশমাৰ্গেৰে কৰিছিল আক্ৰমণ ইফালে আশ্ৰয় শিবিৰলৈ পৰিণত হোৱা বিদ্যালয়ো আক্ৰমণৰ বলি হৈছে ইজৰাইল ডিফেন্স ফৰ্চৰ আলফাকুৰা বিদ্যালয়ৰ পিছত গাজা চহৰৰ উত্তৰাঞ্চলত থকা আল ছাফটাভি বিদ্যালয়ত বোমাবৰ্ষণ য'ত গৃহহাৰা কেইবাটাও পৰিয়ালে লৈছিল আশ্ৰয় আনহাতে 8 লাখৰ পৰা 10 লাখৰ অধিক লোকে ইতিমধ্যে ঘৰ দুৱাৰ এৰি পলায়ন কৰিছে আৰু ইয়াৰ লগতে দ্ৰুত সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বতাস